Hello students, welcome to my class. এই ভিডিওতে আমি আলোচনা কৰিম ত্ৰিভুজ অধ্যায়ৰ উপপাদ্য 7.8. ইয়াত দিয়া আছে এটা ত্ৰিভুজৰ যিকোনো দুটা বাহুৰ সমষ্টি তৃতীয় বাহুতকৈ ডাঙৰ। এটো আমি প্ৰমাণ কৰিব লাগে। যিকোনো এটা ত্ৰিভুজৰ দুটা বাহুৰ সমষ্টি তৃতীয় বাহুতকৈ ডাঙৰ। তো আমি প্ৰথমতে লিখিম দিয়া আছে এটা ত্ৰিভুজ ABC। ঠিক আছে? তেনহলে আমি প্ৰমাণ কৰিব লাগিব যে AB plus AC যিকোনো দুটা বাহু তেনহলে তৃতীয় বাহুটো থাকি গল BC, BC বাহুতকৈ ডাঙৰ। AB plus BC greater than AC, BC plus AC is greater than AB। তো ইয়া তিনিটা পার্ট আছে, তিনিটা পার্টৰ যিকোনো এটা পার্ট আমি প্ৰমাণ কৰি দেখুৱাম আৰু বাকী দুটা একেদৰে দেখুৱাব পাৰি যে বুলি কৈ পলা আমি লিখি দিম। ঠিক আছে? তো এটা পার্ট আমি প্ৰমাণ কৰিবলৈ চেষ্টা কৰো। তো আমি ত্ৰিভুজটো এই ধৰণে আমি আঁকি ললো। A, B, C ত্ৰিভুজ আমি দেখুৱাব লাগে। অকণমান আগতে ক'লোৱে এ বি প্লাছ বি চি গ্ৰেটাৰ দেন এ চি বা বি চি প্লাছ এ চি গ্ৰেটাৰ দেন এ বি বা এ বি প্লাছ এ চি গ্ৰেটাৰ দেন বি চি বুলি আমি দেখুৱাব লাগে। ঠিক আছে? তো আমি প্ৰমাণ কৰিবলৈ প্ৰথমতে আমি কি কৰিম, এই এ বি বাহুটোক আমি এনেকৈ বঢ়াই দিম। ঠিক আছে? এ বি বাহুটো ওপৰলৈ আমি বঢ়াই দিম। কাৰ সমান বঢ়াই দিম? এই এ চিৰ সমান বঢ়াই দিম। এ বি বাহুটোক, এই যে বি এ এই বাহুটোক আমি ওপৰলৈ এনেকৈ বঢ়াই দিম। কিমান দীঘল বঢ়াই দিম? এই এ চি যিমান দীঘল আছে সিমান দীঘলে আমি বঢ়াই দিম। এয়া স্কেলৰ সহায়ত মই বঢ়াই দিলোঁ। এ চি যিমান দীঘল সিমান দীঘলকৈ মই এইফালে বি এটোক এনেকৈ বঢ়াই দিলোঁ। তাৰমানে এই দিশটো আৰু এই দিশটো সমান। এতিয়া মই ইয়াক নাম দিলোঁ ডি এইখিনিত, আৰু ডি আৰু এ চিটো লগ লগাই দিম। তো এয়া ডি আৰু চি মই সংযোগ কৰি দিলোঁ। এতিয়া আমি যিখিনি কাম কৰিলোঁ এইখিনি অংকনত লিখিম। তো ষ্টুডেণ্টছ, এয়া অংকনত লিখি দিছোঁ, বি এ বাহুডালক ডি বিন্দুলৈ বঢ়াই দিয়া হ'ল যাতে এ ডি ইকুৱেল টু এ চি আৰু তাৰপিছত ডি চি সংযোগ কৰি দিয়া হ'ল। এতিয়া আচল প্ৰমাণটো আৰম্ভ হ'ব। আমি প্ৰমাণটো আৰম্ভ কৰিম এই ত্ৰিভুজটোৰ পৰা। এই ত্ৰিভুজটো এ চি ডি ত্ৰিভুজৰ পৰা আৰম্ভ কৰিম। মই ইয়াৰ নাম দি দিলোঁ এক নম্বৰ কোণ, এইটো তলৰটোক নাম দি দিলোঁ মই দুই নম্বৰ কোণ, আৰু এইটোৰ আমাৰ প্ৰয়োজন হ'ব, ইয়াৰ নাম দি দিলোঁ মই তিনি নম্বৰ কোণ। ঠিক আছে? তো প্ৰথমতে লিখিম ত্ৰিভুজ এ চি ডিত, ত্ৰিভুজ এ চি ডি এই ত্ৰিভুজটোত, ত্ৰিভুজ এ চি ডিত আমাক আমি কি পাইছোঁ অংকন মতে, যে এ চি ইকুৱেলছ এ ডি, হয়নে? কেনেকৈ অংকন মতে আমি এনেকৈ আঁকি লৈছিলোঁ, এ চিৰ সমান দীঘল আমি এ ডি টানিছিলোঁ, হয়নে? এতেকে এক নম্বৰ কোণ সমান তিনি নম্বৰ কোণ হ'ব, এই কোণটো আৰু এই কোণটো সমান হ'ব। আমি জানো যে এটা ত্ৰিভুজৰ যদি দুটা বাহু সমান হয় তেনেহ'লে সমান বাহু দুটাৰ বিপৰীত কোণ দুটা সমান হ'ব। তো ইয়াত লিখি দিছোঁ সমান বাহুৰ বিপৰীত কোণ দুটা সমান। ইয়াৰ পৰা আমি বুজি পাম, ইমপ্লাইজ দিলোঁ, ইয়াৰ পৰা বুজি পাম যে এক নম্বৰ কোণ প্লাছ দুই নম্বৰ কোণ, এইফালে যদি আমি এটা যোগ কৰি দিওঁ তেনেহ'লে এক আৰু তিনিটো সমান আছিলে। যদি একৰ ফালে যদি আৰু এটা কোণ যদি যোগ কৰি দিওঁ তেনেহ'লে এই তিনি নম্বৰ কোণতকৈ ডাঙৰ হ'ব, হয়নে? তো এতিয়া এক নম্বৰ কোণ আৰু দুই নম্বৰ কোণ এই দুটা মিলি কি হৈ আছে, সম্পূৰ্ণ চি কোণটো হৈ আছে, হয়নে? সম্পূৰ্ণ চি কোণটো হৈছে, এক নম্বৰ কোণ আৰু দুই নম্বৰ কোণ মিলি সম্পূৰ্ণ যদি কৰি দিওঁ চি কোণ হৈ আছে। গতিকে আমি ইয়াত লিখিব পাৰোঁ এতেকে চি কোণ, চি কোণটো ডাঙৰ হ'ব কিহতকৈ, তিনি নম্বৰ কোণ অৰ্থাৎ ডি নম্বৰ ডি কোণতকৈ। চি কোণ, এংগল চি ইজ গ্ৰেটাৰ দেন এংগল ডি, হয়নে? এতিয়া ত্ৰিভুজ, এই সম্পূৰ্ণ ত্ৰিভুজ বি চি ডিত, সম্পূৰ্ণ ডাঙৰ ত্ৰিভুজত, ত্ৰিভুজ বি চি ডিত আমি কি দেখা পাই আছোঁ, যে চি কোণটো ডি কোণতকৈ ডাঙৰ। তেনেহ'লে আমি লিখিব পাৰোঁ চি কোণৰ বিপৰীত, এই সম্পূৰ্ণ চি কোণৰ বিপৰীত বাহুটো কোণটো, এই বি ডি বাহুটো। তো বি ডি বাহু আমি এতেকে বুলি লিখিম, এতেকে বি ডি বাহু গ্ৰেটাৰ দেন ডি কোণৰ বিপৰীত, ডি কোণৰ বিপৰীত বাহুটো হৈ গ'ল এইটো বি চি বাহু, বি চি বাহু। যিহেতু ডাঙৰ কোণৰ বিপৰীত বাহুবিলাক দীৰ্ঘতম হয়, আমি লিখিম ডাঙৰ কোণৰ
বিপরীত বাহু দীর্ঘতম দীর্ঘতম ঠিক আছে তো এতিয়া আমি ইয়াত চাওঁ আমি এতিয়া এই বি ডি মানে কি আছিলে এ বি প্লাছ এ ডি এইটো আমি লিখি দিম বি ডি আমি লিখিলোঁ ইমপ্লাইজ বি ডি মানে কি আছিলে এ বি প্লাছ এ ডি যিটো গ্ৰেটাৰ দেন বি চি হয় এতিয়া ষ্টুডেণ্টছ আমি ইয়াক লিখিব পাৰোঁ যে এ বি প্লাছ এ ডি মানে কি আছিলে এ চিৰ সমান আছিলে হয়নে এ ডিটো আমি এ চিৰ সমানকৈ আঁকি লৈছিলোঁ এ বি প্লাছ এ চি ইকুৱেল টু বি চি আমি ইয়াত লিখি দিম যিহেতু এ চি ইকুৱেলছ এ ডি বা এ ডি ইকুৱেলছ এ চি অংকন মতে আছিলে এইটো অংকন মতে আমি সেইধৰণে আঁকি লৈছিলোঁ নিশ্চয় মনত আছে আকৌ এবাৰ দেখুৱাই দিছোঁ নহ'লে এই যে এ ডি এইটো বঢ়াই যে দিছিলোঁ কাৰ সমান লৈছিলোঁ আমি এই এ চি যিমান দীঘল আছিলে সিমান লৈছিলোঁ হয়নে গতিকে আমি পাই গ'লোঁ এ বি প্লাছ এ চি ইজ গ্ৰেটাৰ দেন বি চি এইটো আমি প্ৰমাণ কৰিব লগা আছিলে এয়া এ বি প্লাছ এ চি বি চি আমি দেখুৱাব লগা আছিলে আৰু বাকী দুটা আমি লিখি দিম এতিয়া যে একেদৰে আমি দেখুৱাব পাৰোঁ বা আমি প্ৰমাণ কৰিব পাৰোঁ আৰু বাকী দুটা আমি লিখি দিম যে এ বি প্লাছ বি চি ইজ গ্ৰেটাৰ দেন এ চি আৰু বি চি প্লাছ এ চি ইজ গ্ৰেটাৰ দেন এ বি তো আমি লিখি দিম প্ৰমাণিত হ'ল প্ৰমাণিত তো নিশ্চয় তোমালোকে বুজি পাইছা অতি সহজ আছিল হয়নে একেবাৰে সহজ তোমালোকে অকণমান মন দি এবাৰ ভালকৈ চালে এইটো বুজি পাই যাব তেনেহ'লে আজিৰ ভিডিঅ'টো মই ইয়াতে সামৰিছোঁ ষ্টুডেণ্টছ নেক্সট ভিডিঅ'ত আকৌ লগ পাম নতুন কুৱেশ্যনৰ চলুচনৰ সৈতে থেংক ইউ ষ্টুডেণ্টছ কিপ ৱাচিং মাই চেনেল